মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ বাবে আজি আকৌ এটি নতুন লেচন লৈ মই আহিছোঁ। আজি আমি যিটো পাঠ আৰম্ভ কৰিবলৈ ওলাইছোঁ সেইটো এটা পয়েম হয়, এটা কবিতা হয়। কবিতাটিৰ নাম হ'ল এ লিজেণ্ড অফ দ্য নৰ্থলেণ্ড, পয়েট ফেব কেৰী। কবিগৰাকীৰ নাম ফেব কেৰী। এতিয়া কবিতাটো আৰম্ভ কৰাৰ আগতেই মই প্ৰথমতে তোমালোকক কবি ফেব কেৰীৰ বিষয়ে অকণমান ক'ব বিচাৰিছোঁ। তোমালোকে চাই যাবা। ফেব কেৰী, ছেপ্টেম্বৰ 4, 1824, জুলাই 31, 1871। এই দুটা হ'ল ফেব কেৰীৰ জন্ম আৰু মৃত্যুৰ তাৰিখ। তেওঁৰ জন্ম হৈছিল 1824 চনৰ ছেপ্টেম্বৰৰ 4 তাৰিখে আৰু মৃত্যু হৈছিল 1871 চনৰ জুলাইৰ 31 তাৰিখে। ফেব কেৰী ৱাজ এন আমেৰিকান পয়েটেছ। ইমান সময় মই কি কৈ আছিলোঁ? পয়েট। কিন্তু ফেবি কেৰী আছিল এগৰাকী মহিলা। তেওঁ আমেৰিকান এগৰাকী কবি আছিল। এণ্ড দ্য য়ংগাৰ ছিষ্টাৰ অফ পয়েটেছ এলিছ কেৰী। তেওঁৰ কাৰ ভনীয়েক আছিল? এলিছ কেৰী নামৰ আন এগৰাকী আমেৰিকান কবি আছিল। তেওঁৰেই সৰু ভনীয়েক আছিল ফেবি কেৰী। দ্য ছিষ্টাৰ্ছ কো-পাব্লিছড পয়েমছ ইন 1849। 1849 চনত দুয়ো ভনীয়েকে একেলগে কবিতা প্ৰকাশ কৰিছিল। এণ্ড দেন ইচ ৱেণ্ট অন টু পাব্লিছ ভলিউমছ অফ দিয়াৰ অউন। আৰু তাৰপিছত কি কৰিছিল? দুইজনে প্ৰত্যেকেই নিজৰ নিজৰ কবিতা প্ৰকাশ কৰিব লৈছিল বেলেগ বেলেগকৈ। আফটাৰ দিয়াৰ ডেথছ ইন 1871, 1871 চনত তেওঁলোকৰ মৃত্যু হৈছিল। তেওঁলোকৰ মৃত্যুৰ পিছত জইণ্ট এন্থলজিজ অফ দ্য ছিষ্টাৰ্ছ আনপাব্লিছড পয়েমছ ৱেৰ অলছ' কম্পাইলড। তেওঁলোকৰ মৃত্যুৰ পিছত তেওঁলোকৰ কবিতাসমূহ যিবিলাক প্ৰকাশ হোৱা নাছিল সেইবোৰ যৌথভাৱে একেলগে যুটীয়াভাৱে প্ৰকাশ কৰা হৈছিল। এবাৰ চোৱা ৱৰ্কছ কি কি তেওঁলোকৰ কবিতাসমূহ আছিল। তেওঁলোকৰ কবিতাৰ পুথিসমূহৰ নাম আছিল, তেওঁলোকৰ মানে ইয়াত আমি কেৱল ফেবি কেৰীৰ বিশেষকৈ লিখিছোঁ, পয়েমছ এণ্ড পেৰডিজ, পয়েমছ অফ ফেইথ, হোপ এণ্ড লাভ, এ মেম'ৰিয়েল অফ এলিছ এণ্ড ফেব কেৰী উইথ some of their later poems, the last poems of Alice and Feb Carey, ballads for little folk by Alice and Feb Carey. So এতিয়া তেওঁলোকৰ বেছিভাগ কিতাপেই আচলতে মৃত্যুৰ পিছতো কিছু প্ৰকাশ হৈছিল, যিহেতু যুটীয়াভাৱেই আছিল। গতিকে এইকেইখন আছিল তেওঁলোকৰ কিতাপৰ নাম। ইয়াৰ পিছত তোমালোকৰ বাবে মই ফেবি কেৰীৰ এখন ফটো সংগ্ৰহ কৰি দিছোঁ। ফেবি কেৰীৰ এখন ফটো, যিখন বিভিন্ন মাধ্যমৰ কিতাপৰ পৰা পোৱা গৈছে। যিহেতু ফেবি কেৰীৰ বিষয়ে তোমালোকক অলপ ধাৰণা দিলোঁ, সেয়েহে পৰৱৰ্তী পেজৰ পৰা আমি কবিতাটোৰ বিষয়ে অকণমান জানি লওঁ আহা। এ লিজেণ্ড অফ দ্য নৰ্থলেণ্ড, এই কবিতাটো পটভূমি কবিতাটোৰ বিষয়ে আমি অলপ জানিবলৈ চেষ্টা কৰোঁ। ইন্ট্ৰডাকশ্যন টু দ্য পয়েম, কবিতাটোৰ লগত চিনাকি। A legend of the Northland is a ballad. A ballad is a poem narrating a story in short stanzas. Ballad is such kind of poem which tells a story in short stanzas, and in the poem all the stanzas comprise 4 lines. In total, there are 16 stanzas in this poem, and these stanzas will tell us a story. So, A Legend of the Northland কবিতাটো কি? আচলতে এটা বেলাড। এতিয়া বেলাড কাক কয়? A ballad is a poem
narrating a story in short stanzas. Ballad এটা হ'ল কবিতা, সেই কবিতাটো কেনেকুৱা, বেলাডৰ ধৰণ হ'ল কেনেকুৱা, ই যিকোনো সাধু কথা বৰ্ণনা কৰে সৰু সৰু ষ্টেঞ্জাছ। তোমালোকে যেতিয়া এই কবিতাটো চাবা পিছত পাবা, মই কৈ আছোঁ কবিতাটোত প্ৰতিটো ষ্টেঞ্জাত মাত্ৰ 4টাকৈ লাইন আছে। Ballad is such kind of poem which tells a story in short stanzas. Ballad এনেকুৱা কবিতা যি সৰু সৰু ষ্টেঞ্জাত সৰু সৰু পেৰেগ্ৰাফত কি কৰে, কবিতা মানে কাহিনী এটা আমাক কৈ দিয়ে। And in the poem all the stanzas comprise 4 lines. আৰু কবিতাটোত প্ৰতিটো ষ্টেঞ্জাতে কি থাকে, 4টাকৈ শাৰী থাকে, 4টাকৈ লাইন থাকে। In total there are 16 stanzas in the poem. এই কবিতাটোৰ ক্ষেত্ৰত মুঠ কিমানটা ষ্টেঞ্জা আছে, 16টা ষ্টেঞ্জা আছে। And these stanzas will tell us a story. আৰু এই 16টা ষ্টেঞ্জাই কি কৰিব, আমাক এটা সাধু কথা ক'ব, আমাক এটা গল্প ক'ব। Ballads are a part of folk culture or popular culture and are passed on orally from one generation to the next. Folk culture is a story of any area and is known as ballad. Folk culture comprises of traditional stories which are passed on from one generation to next generation. এতিয়া কি কৈছে যে ballads are part of folk culture. জনজাতীয় সংস্কৃতিৰ, লোক সংস্কৃতিৰ কি এটা ভাগ হ'ল বেলাড। এইটো এটা জনপ্ৰিয় সংস্কৃতিৰ এটা ভাগ আৰু এইটো কি কৰা হয়, passed on orally from one generation to the next. আৰু কি হয়, ইয়াৰ যিবিলাক মানে বেলাডবিলাক সাধাৰণতে কি হয়, অৰেলি মানুহৰ মুখে মুখে এটা জেনেৰেশ্যনৰ পৰা আন এটা জেনেৰেশ্যনলৈকে মানুহৰ মুখে মুখেই প্ৰচলিত হয়, তাক আচলতে লিখি থোৱা নহয়, কমেই লিখি থোৱা হয়। ফ'ক কালচাৰ ইজ এ ষ্টৰি অফ এনি এৰিয়া। আৰু ফ'ক কালচাৰ লোক সংস্কৃতি কি কৈছে যে যিকোনো অঞ্চলৰ কাহিনী লোক সংস্কৃতিৰ ভিতৰত পৰিব পাৰে। ফ'ক কালচাৰ কম্প্ৰাইজেছ অফ ট্ৰেডিশ্যনেল ষ্টৰিজ। আৰু জাতীয় মানে লোক সংস্কৃতিৰ মানে ভিতৰত কাহিনীবিলাক যে থাকে, যিবিলাক কাহিনী থাকে সেই কাহিনীবিলাকো কি মানুহৰ মুখে মুখে এটা জেনেৰেশ্যনৰ পৰা আন এটা জেনেৰেশ্যনলৈকে সেইটো পাছ হৈ থাকে, গৈ থাকে। এ লিজেণ্ড অফ দ্য নৰ্থলেণ্ড, লিজেণ্ড শব্দটোৱে যিটো বুজাইছে, লিজেণ্ড মানে হ'ল অল্ড ট্ৰেডিশ্যনেল ষ্টৰি, পুৰণি সাধুকথা। এই পুৰণি সাধুকথা সেইটো বেলাড হিচাপত মানুহৰ মুখে মুখে চলি আহিয়েই আছে। সেই গতিকে ইয়াৰ পৰা আমি বেলাড সম্পৰ্কে এটা ধাৰণা ল'ব পাৰোঁ। এইবাৰ চাবা, the story is of the Northland area, the area which is near the North Pole. This exact place is not specified, but Northland means the area in the northernmost part of the earth, that is near the North Pole. Legend means a historical story, one which is very old and has been passed on from generation to generation. গতিকে এইটো পেৰেগ্ৰাফৰ পৰা মই তোমালোকক বুজাবলৈ চেষ্টা কৰিছোঁ, এই লিজেণ্ড অফ দ্য নৰ্থলেণ্ডটো আচলতে ক'ৰ কাহিনী, পটভূমি কি ইয়াৰ। দি ষ্টৰি ইজ অফ দি নৰ্থলেণ্ড এৰিয়া। এই সাধুটো যিটো আমাক এই কবিতাটোৰ জৰিয়তে ক'ব বিচৰা হৈছে, এই সাধুটো হ'ল নৰ্থলেণ্ড এৰিয়া, উত্তৰ ফালৰ, উত্তৰ দিশৰ অঞ্চলৰ, উত্তৰ দিশৰ অঞ্চল মানে কি, দ্য এৰিয়া হুইচ ইজ নিয়াৰ দি নৰ্থ প'ল, উত্তৰ মেৰুৰ ওচৰৰ যিবিলাক অঞ্চল, সেই কোনোবা এটা অঞ্চলৰ এই কাহিনীত। দিছ এক্সাক্ট প্লেচ ইজ নট স্পেচিফাইড, একেবাৰে কোনটো সঠিক ঠাই সেইটো ইয়াত কোৱা হোৱা নাই। বাট নৰ্থলেণ্ড মিনছ দ্য এৰিয়া ইন দ্য নৰ্দাৰ্ণ মোষ্ট পাৰ্ট অফ দ্য আৰ্থ, দেট ইজ নিয়াৰ দি নৰ্থ প'ল। কিন্তু ইয়াত যিহেতু নৰ্থলেণ্ড বুলি কৈছে, নৰ্থলেণ্ড মানে উত্তৰ মেৰুৰ একেবাৰে ওচৰৰ কোনোবা এটা অঞ্চল হ'ব বুলি আমি ধাৰণা কৰিব পাৰোঁ। লিজেণ্ড মিনছ এ
এ হিষ্টৰিকেল ষ্টৰি মই আগতে ক'লোঁ যে লিজেণ্ড মানে এটা পুৰণি মানে কাহিনী ইয়াত কয় যে হিষ্টৰিকেল মানে ইতিহাসৰ পুৰণি এটি কাহিনী বুলি আমি ক'ব পাৰোঁ ওৱান হুইচ ইজ ভেৰি অল্ড যিটো বহুত পুৰণি এণ্ড হেজ বিন পাছড অন ফ্ৰম জেনেৰেশ্যন টু জেনেৰেশ্যন আৰু যি কাহিনী মানুহৰ মুখে মুখে এটা জেনেৰেশ্যনৰ পৰা আনটো জেনেৰেশ্যনলৈকে প্ৰচলিত হৈ আহিছে গতিকে এইবাৰ আমি কবিতাটো চাওঁ আহা কবিতাটো আৰম্ভ কৰোঁ A Legend of the Northland. Away in the Northland, where the hours of the day are few, and the nights are so long in winter that they cannot sleep them through, where they harness the swift reindeer to the sledges when it snows, and the children look like bear's cubs in their funny, furry clothes. Away in the Northland, দূৰৰ উত্তৰ মেৰুত, where the hours of the day are few, য'ত কি হয় দিনৰ সময়টো বহুত কম hours ঘণ্টাবিলাক বহুত কম দিনৰ সময়খিনি and the nights are so long in winter আৰু ঠাণ্ডাত ৰাতিবোৰ ইমানেই দীঘল হয় that they cannot sleep them through ইমানেই বেছি দীঘল হয় ৰাতিবোৰ যে তেওঁলোকে গোটেই ৰাতিটো শুবই নোৱাৰে তাৰমানে কি আমি সকলোৱে জানো যে পৃথিৱীৰ দুটা মেৰু উত্তৰ মেৰু আৰু দক্ষিণ মেৰু এই দুটা মেৰুতে কি হয় সূৰ্যৰ তাপ আৰু সূৰ্যৰ পোহৰ আমি যিভাৱে পাই আছোঁ সেই ধৰণেৰে গৈ নাপায়গৈ গতিকে সেই দুটা মেৰুত কি হয় ঠাণ্ডা বহুত বেছি ঠাণ্ডা হয় কাৰণ সূৰ্যৰ তাপটো তাত ভালকৈ নপৰে আৰু পোহৰো যিহেতু নপৰে খুব কম সময় সূৰ্যৰ পোহৰ পায় গতিকে দিনবোৰ একেবাৰেই ছুটি হয় আৰু ৰাতিৰ সময়খিনি খুব দীঘলীয়া হয় সেইকাৰণে কৈছে যে ৰাতিবোৰ ইমান দীঘল যে তেওঁলোকে গোটেই ৰাতিটো শুব নোৱাৰে গোটেই ৰাতিটো শুই পাৰ কৰিব তেওঁলোকে নোৱাৰে আৰু দিনৰ সময়খিনি খুবেই ছুটি সময় where they harness the swift reindeer ইয়াত হাৰ্নেছ বুলি আছে ন হাৰ্নেছ মানে হ'ল সুসজ্জিত কৰা ছুইফ্ট মানে হ'ল বেগী ৰেইনডিয়াৰ হ'ল এক প্ৰকাৰৰ হৰিণ এইটো আমি বলগা হৰিণ বুলি ক'ব পাৰোঁ যিহেতু আমি জানো যে বলগা হৰিণে কি কৰে স্লেজ গাড়ী টানে টু দ্য স্লেজেছ ৱেন ইট স্ন'জ কি কৈছে যে ৱেৰ দে হাৰ্নেছ দ্য ছুইফ্ট ৰেইনডিয়াৰ টু দ্য স্লেজেছ ৱেন ইট স্ন'জ যেতিয়া তাত বৰফ পৰে তেতিয়া তাৰ মানুহবোৰে কি কৰে বলগা হৰিণৰ দ্বাৰা তেওঁলোকৰ স্লেজ গাড়ীবিলাক সজাই লয় এণ্ড দ্য চিলড্ৰেন লুক লাইক বিয়াৰ্ছ কাপছ ইন দিয়াৰ ফানি ফাৰী ক্লথছ আৰু তাৰে ল'ৰা ছোৱালীবিলাকক কেনেকুৱা দেখা যায় বিয়াৰ্ছ কাপছ বিয়াৰ মানে হ'ল ভালুকৰ পোৱালীৰ নিচিনা দেখি ইন দিয়াৰ ফানি ফাৰী ক্লথছ যিহেতু বহুত ঠাণ্ডা গতিকে তাৰে ল'ৰা ছোৱালীবিলাকক অনবৰতে নুমাল কাপোৰ পিন্ধাই ৰাখিব লগা হয় সেইকাৰণে কবিয়ে কৈছে যে তাৰ ল'ৰা ছোৱালীবোৰক কি ভালুকৰ পোৱালি যেন দেখি ইয়াতে চোৱা ওচৰতে তলৰ ষ্টেণ্ডজাটোৰ কাষতে মই এখন ছবি দি দিছোঁ এইখন হ'ল স্লেজ গাড়ীৰ ধাৰণা দিবৰ কাৰণে ছবিখন দিছোঁ আচলতে বলগা হৰিণে স্লেজ গাড়ী এখন টানি লৈ গৈ আছে স্লেজ গাড়ী বৰফতহে চলোৱা হয় গতিকে এই দুটা পেৰেগ্ৰাফৰ পৰা এই দুটা ষ্টেঞ্জাৰ পৰা আমি উত্তৰ মেৰুৰ সেই অঞ্চলটোৰ বিষয়ে অলপ ধাৰণা ল'ব পাৰিলোঁ They tell them a curious story. I don't believe it's true. And yet, you may learn a lesson if I tell the tale to you. Once, when the good Saint Peter lived in the world below and walked about it, preaching just as he did, you know. They tell them a curious story. আৰু সেই উত্তৰ মেৰুৰ ল'ৰা ছোৱালীবিলাকক ডাঙৰ মানুহবিলাকে এটা সাধু কথা কয় আই ডোণ্ট বিলিভ ইটছ ট্ৰু মই কিন্তু বিশ্বাস নকৰোঁ এইটো সঁচা বুলি এণ্ড য়েট
you may learn a lesson. তথাপিও তোমালোকে কিজানি এই সাধুটোৰ পৰা কিবা শিকিবই পাৰা if I tell the tale to you. আৰু মই যদি তোমালোকক এই সাধুটো কওঁ তোমালোকে নিশ্চয় কিবা তাৰ পৰা শিকিবও পাৰা। Once when the good Saint Peter lived in the world below. এবাৰ কি হৈছিল যেতিয়া গুড ছেইণ্ট পিটাৰ আছিল যীশুৰ এজন শিষ্য, যীশু খ্ৰীষ্টৰ এজন শিষ্য। লিভড ইন দ্য ৱৰ্ল্ড বিল' যেতিয়া ছেইণ্ট পিটাৰে যীশুৰ এই শিষ্যগৰাকীয়ে পৃথিৱীত বাস কৰিছিল এণ্ড ৱাকড এবাউট ইট আৰু চাৰিওফালে খোজকাঢ়ি ফুৰিছিল পৃথিৱীৰ। প্ৰিচিং মানে হ'ল ধৰ্মৰ বাণী প্ৰচাৰ কৰা। তেওঁ ধৰ্মৰ বাণী প্ৰচাৰ কৰি চাৰিওপিনে যেতিয়া ঘূৰি ফুৰিছিল জাষ্ট এজ হি ডিড যেনেকৈ তেওঁলোকে কৰিছিল এটা সময়ত যীশুখ্ৰীষ্টৰ শিষ্যসকলে কি কৰিছিল গোটেই পৃথিৱীতে ধৰ্মৰ বাণী প্ৰচাৰ কৰি ফুৰিছিল। প্ৰতিটো ধৰ্মৰ বাণীবিলাক আচলতে এনেকৈ প্ৰচাৰ কৰা হৈছিল। ঠিক তেনেকৈ যীশুখ্ৰীষ্টৰ শিষ্যগৰাকীয়েও কৰিছিল ছেইণ্ট পিটাৰে। আৰু তেতিয়াই কি হৈছিল তেওঁ যেতিয়া ঘূৰি ফুৰিছিল সেই সময়ৰে এটা কাহিনী ইয়াত আমাক ক'বলৈ ওলাইছে, ইয়াত আমাক কৈছে। আৰু ইয়াতো চাবা তলৰ পেৰেগ্ৰাফটোৰ কাষত মই ছেইণ্ট পিটাৰৰ এখন ছবি তুলি দিবলৈ চেষ্টা কৰিছোঁ। হয়তো দেখাত ছেইণ্ট পিটাৰ তেনেকুৱা ধৰণৰ আছে বুলি আমি ধৰি ল'ব পাৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ বাবে কবিতাটো এই 4টা ষ্টেঞ্জাতে এৰিছোঁ। ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোত মই তোমালোকক গোটেই কবিতাটো বুজাই দিম, লগতে তাৰ শব্দ অৰ্থ আৰু প্ৰশ্ন উত্তৰসমূহ দিবলৈ চেষ্টা কৰিম।